নমস্কাৰ পুনৰবাৰ আপোনালোক সকলোকে বুলবুল ব্লগিং ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা বিশেষ ভিডিঅ' বনাবলৈ গৈ আছোঁ। বিশেষ মানে আপোনালোকে চাই থকা ভিডিঅ'টো গম পাব। আৰু এতিয়া মই চলাই আছোঁ ই ৰিক্সা, মোক পিছফালে উঠি আছে লীলা আৰু গৈ আছে বেলেগ এটা জেগালৈ। ক'লৈ গৈ আছোঁ? মোৰ আগৰ ভিডিঅ'ত আপোনালোকে দেখিছিলে চাগে, মই কেন্দুগুৰি গৈছিলোঁ। তো এতিয়া বৰবিলটো কেন্দুগুৰি গৈ আছোঁ। এতিয়া আমি য'ত মাছ মাৰিছিলোঁ পানী সকাহ খতম হৈ গ'ল। আৰু এতিয়া আপোনাৰ বেক কেমেৰা দেখাইছোঁ, দেখিছোঁ আমি গৈ আছোঁ, বেক দেখাইছোঁ। এইপিনে পথাৰত মানুহে ৰুইছে, তাত ৰ'দ বুলি ক'বলে আমাৰ খাতি অসমীয়াত ক'বলৈ গ'লে তিকা ফটা ৰ'দ দিছে। আজি সূৰ্য দেৱতা পূৰা মানে গৰম হৈ গৈছে। এইপিনে দেখিছে মাটি ফাটি চিয়াল ফটা দিছে, খেতিয়কসকলৰ হাহাকাৰ লাগি গৈছে। আৰু নেক্সট আৰু এটা কথা, মোৰ ই ৰিক্সাখনৰ নাম্বাৰবিলাক অহা আছে, চ' এতিয়া আহিলে উল্টাকৈ দেখিছে আপোনালোকে, আগফালৰ পৰা দেখাব দিগদাৰ হৈ গৈছে। গৈ আছোঁ এতিয়া পথাৰলৈ গৈ আছোঁ। পথাৰত কি কাৰণে গৈ আছোঁ আপোনালোকে চাই থাকোঁ। আপোনালোকে এইপিনে দেখাইছোঁ, এইটো হ'ল আলুগুটি ঘৰ। মেইন কথাটো কি, মানুহজন মানে আলুগুটিয়া দেখিবলৈ পিটিয়া পিটিয়া গ'ল মোৰ, যে সেইকাৰণে আলুগুটি বুলি কয় মানুহে, সেইকাৰণে আলুগুটি ঘৰ। দেখিছে এটা কেন্দ্ৰীয় ৰাস্তা, আগৰ ভিডিঅ'টো আপোনালোকক হয়তো মই দেখাইছোঁ চাগে। এইপিনে চাওক পথাৰত কি সুন্দৰ দৃশ্য। এইপিনে মাছ ধৰিছে, মাছ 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 চব মাছ চব মাছ। এই বন্ধা আইচ্ছা, এই আমাৰ এটা পূৰা টিপ বহি আছে, দেখিছে নাই? মাছ দেখাইছোঁ ৰ'ব। আচ্ছা গৰগৈ এইচোন মাগো, মাগুৰ লৈ যাওঁ ন? ইয়াত থাকিলে বেছি নহ'ব, আমি গৈ থাকোঁ। এবাৰ হৈ গ'ল নেকি? কিয় মন মন চন নোৱা যে গৰমৰ নে খুঁটে কিবা ক'লে ডাউট হৈছে দেই। চ' মাছখিনি দেখিলে মাছৰ মানে এতিয়া কি হ'ল, পানীটো শুকাই গৈছে, আপুনি আমাৰ মাছখিনি চাপ খাই আৰু পিছত আমি কথাটো কৈ দিছোঁ। এইডোখৰ আমাৰ গৰম কেনেকুৱা, মই আপোনালোকৰ স্ক্ৰীনশ্বট দেখাম বাৰু, মই ৱেডাৰটো চেক কৰি। আমাৰ জেঠু ইয়াতে বৈছে। জেঠু কি হৈছে? অ' ভাত ৰখীয়া, এয়া আমাৰ এপাটো ছাতি লৈ মুচুখ মেলি একদম পূৰা খোজকাঢ়িছে গৰমত। আমাৰ ৰোৱনীখিনি ক'ত? আচ্ছা আমাৰ ৰোৱনী অৱস্থা কেনেকুৱা? হ'ৰা হে মজা এইছে, দেখিছে একদম গৰমত ক'ব পৰা নাই ইয়াতে। নেমু টেঙা নিমখ বা কি মজা। তাৰপৰা আৰু সেইকেইজনে কি চাব লৈছে তাৰপৰা এইকেইজনে আমাৰ ৰণী তাৰপৰা আপোনালোকে কি চাব আহিছে ইয়াত? অ মুখৰ মান নাই এতিয়া মেন মেইন কথাটো হ'ল, ইয়াত চাওক আমাৰ যিবোৰ খাতি অসমীয়া মানুহ মানে যিখিনি কৃষকৰ হওক, ইমান গৰমত ইমান কষ্টৰে খেতি বাতি কৰে, এইখিনি কঠীয়া পাৰিছে, ইয়াৰ পৰা কঠীয়াখিনি তুলিব, ইয়াত পথাৰত আকৌ ৰুব, মানে সমস্তখিনি কষ্ট কৰি কৰাৰ পিছতহে যেতিয়া ধানখিনি পকিব, ধানখিনি আনি আকৌ শুকুৱাই কুটাই তাৰপিছত চাউলটো হ'ব, তাৰপৰা খাবলৈ মানে চাউলটোৰ পৰা ভাত বনাই খাব পাৰিব। চ' সেইপিনে ট্ৰেক্টৰ এতিয়াও হাল বাই আছে, দেখিছে ট্ৰেক্টৰ এতিয়াও হাল বাই আছে, আপোনালোকে চাই থাকক, ট্ৰেক্টৰ হাল বাই আছে। আৰু এখন পথাৰখন দেখিছে যিখন
মানে পথাৰখন দেখিছে আৰু ইপিনে যিখন গছ গছনি আপোনালোকে দেখিছে হাই দূৰত যিখিনি গছ আছে এইখন গোটেই ৰিজাৰ্ভ মই আগতে এটা কাটি বিহু বুলি এটা ভিডিঅ' বনাইছিলোঁ ইয়াতে বনাব লাগিছিলোঁ সেই ৰিজাৰ্ভখনৰ পৰা হাতী আহি ইয়ালৈ গৈছে আৰু ইপিনে পৰা আহি এই ৰাস্তাটো পাৰ হৈ এতিয়া এই মানুহখন ৰিচেণ্টলি বহিছে এই পথাৰখন এইখন হ'ল এই আগৰখন হ'ল এইখন হ'ল আপোনালোকে যিখন দেখি আছে এখন পাহাৰ আৰু এইপিনে এখন হ'ল ৰিজাৰ্ভ চ' ইয়াৰ পৰা মানে হাতীখিনি আহি খুব উপদ্ৰৱ কৰে তাৰ মাজতো আমাৰ হাতী খোৱা যিসকল কৃষক আছে কৃষকসকলে কষ্টৰ ফলত এই খেতিপথাৰখিনি কৰি আছে দুবেলা দুসাঁজ খাই আছে তাকে মানে এতিয়া আৰু কি ক'ম ক'বলৈ ভাষা নাই চ' এতিয়া মই গাড়ীখন ঘূৰাই লওঁ কৰোণা চৰোণা পাইছে নি ক'ব পৰা নাই কাঁহে চাহে ধৰিছে দেই ৰাস্তাত অ' পঠাবা অঁ অঁ ৰিয়েল অ' ভাই গৰম কেনেকুৱা লাগিছে বেলেগে যে ইমান বোকা হৈছে আপুনি যে বোকা নাই হোৱা কথাটো কি নাই হোৱা ন বোকা সেই মানে ছোৱালীজনী ৰখি আছে মোক নেদেখাই মানে ছোৱালী এইপিনে চাই দিয়াচোন অঁ মোৰ বোলে দেখি যায় ৰাইছ মোৰ টুপিখন বোলে বোকাত ভৰাই এইটো কি বনাইছে চাদা হা অঁ চাদা খালে মোৰ গোটেই টেমাত লাগিব অকণমান নাখাওঁ না বোকা নহয় এয়া আচলতে গাঁৱৰ পৰিৱেশৰ মৰম আচলতে এনেকৈ সকলোৱে ধেমালি কৰোঁ এনেকৈ থাকি আমি ভাল পাওঁ আচলতে মানে এটা ধৰক মৰম মৰম আমাৰ গাঁৱৰ পৰিৱেশ আচলতে এতিয়া আমাৰ ৰোৱনীখিনিয়ে খাই আছে ভাত মানে খোৱালে খাব আৰু আমাৰ লীলাই পিন্ধি আহিছে আজি হাৱাই উৰেলা কিয় মোকোন ভৰাই দিছ যে ঐ ছাগলী ধানখিনি হ'ব তাৰপৰা খাবি দেই এতিয়া নহয় তহঁতি চাই চাই লেবাৰ এটা আছিলে তপা অঁ সেইটো একদম এই সেই তালুখনৰ পৰা ধমক ধমক ধৰা তই তাৰমানে ভিডিঅ' কৰি আছ ক'ত ভিডিঅ' মোবাইল এনেকৈ থৈছো এইপিনে এতিয়া লাহেকৈ উলিয়াইছে সাঁচ কৰি দুখৰ বিষয়ে বুজিছেনে সাঁচ নাই আজি নখৰি খালী বটলটোহে যোগাই দেখাইছে এইপিনে আধা আছে এইটো নহয় আকৌ ঠাণ্ডা পানী দেই এইপিনে নেমু টেঙা আপোনালোকে ভাবি চাওক নেমু টেঙা জল ভোট জলকীয়া আৰু লগতে নিমখ পথাৰৰ মাজত এইপিনে সুন্দৰ পৰিৱেশ পথাৰৰ মাজত বহি লৈ খোৱা সোৱাদটো কিমান বেলেগ হ'ব পথাৰ ৰোৱনী এইখিনি লৈ আহিছে নাই চাব আকৌ ৰোৱনীবিলাক বৰকেইদিন যোগাই পাৰিব এখনে কামটো কৰি দিব এইখিনি ইটোকতে লাভা নাই দিব ইটো নহয় বাৰু পানী দি নাই লাইছো নহয় আৰু অ এইখিনি কি বনাইছে কি মানে খানা পানীখিনি যে চেনিখিনি দিছে এইখিনি চেনি দিলে নিমখ দিলে তাৰপাছত এতিয়া অ কি বস্তু এইটো মানে কি মানে কি মই বুজি নাপালোঁ এইটো মানে কি হে চৰবত চৰবত মানে এইখিনি নেমু পানী হে কিবা চেনিখিনি যে কিবা এটা পৰি আছিলে অতাই ল'বিচোন আপোনালোকৰ কিবা লাগে নি কওক হেতাই দিম কথাখন ময়ো লৈ আছিলোঁ পাই ক'ত হ'ল জানো অঁ অঁ কথাই আনিছোঁ দে আপোনাক কাৰোবাক মাৰা কৰিব লাগে বোলে এখন এখন কাক লাগে কেলৈ পানে তামোল আছিলেতো ঐ ছাগলী কেনেকৈ কোনফালে ঐ ছাগলী
নাজান দ আরম্ভ অকল খোৱা আৰম্ভ ইয়াতে এপিনে দিছে প্ৰথমতে চব্জি এপিনে ভাত এপিনে পানী আৰু লগত ধুনীয়া খাব আৰু ইমেজিন কৰক এখন হল পথাৰ গলে টিকা ফটা ৰোড এজোপা হল গছ এইটো হল মেইন ৰাস্তা এইটো হল মেইন ৰাস্তা মই ৰিচাৰ ইয়াৰ ৰখাইছোঁ ইয়াত আছে ছাঁ ধুনীয়াকৈ ছাঁহত বহি পিনে এইপিনে উলি আছে হাঁহ মাংস গোটেইখিনি যদি ছাঁহত বহি ধুনীয়াকৈ খাই কেনেকুৱা এটা ইণ্টাৰেষ্ট আপোনালোকে কিন্তু মুখ চুখ নলগাব আৰু দেই মানে আমি টিপটপ খাওঁ মানে এতিয়া আমি নাখাওঁ বেলেগে খাওঁ মানে চ' দেখক এইফালে হাঁহ মাংস গোটাই গোটাই দুটা মাৰি লৈছে অঁ এইখিনি কটা আৰু গোটাই গোটাইকৈ নাই দিয়া মানে আপোনালোকে মোকচোন নলগাব ইয়াতে ইয়াত ইয়াত থাকিব হাঁহ মাংস এইখিনি হ'ল নিৰামিষ ভাজি ইয়াত অকণমান নিমখ আৰু নেমু থাকিব লগতে থাকিব চালাড টিপটপকৈ খাব কেনেকুৱা লাগিব গ্লোভ লাগিছে নাই বাৰু আৰে ইয়াৰ সোৱাদটোৱে বেলেগ এনে চক কি কৈছিলে মোবাইলটো ল'লি অঁ পঠালে আহিব চ' এতিয়া সিহঁতক লৈ যাওঁ ৰোৱনীখিনি উঠিলে আহ লীলা আহ হাৱাই ৰৈ আছে ধৰি ধৰি চ' আহ চাবিটো অন কৰিলোঁ গৈ থাকোঁ এতিয়া উঠালোঁ ৰোৱনীখিনি এইপিনে চাৰিজনী আছে সিহঁতে কথা পাতি আছে এই লীলা মই গৈ আছোঁ খালি এইপিনে নাযাওঁ যোনফালে গৈ আছোঁ ইয়াৰ পৰা ঘূৰি আহি আমি বালিজান হৈ ঘূৰি যাওঁ এইপিনে ৰাস্তাটো বহুত বেয়া এইপিনৰ পৰা গৈ ভাল লাগিব গৈছিলে এইটো ৰাস্তাত নগ'লোঁ আহিলোঁ এইপিনে আপোনাৰ গাড়ী আহিছে দেখিছে ৰুইছিলে সিয়াত গৈ আছোঁ এইপিনে ঐ ছাগলী চ' পইচা নাই অঁ এজনী মাৰিলেতো কমচে কম 4000 টকা দিব লাগিব এতিয়া মেইন কথা আপোনালোকে এটা ইমেজিন কৰিব এই অকণ ঘৰত দেখিছে ঘৰ হেৰিটো এই ঘৰটো যদি তেওঁ এইবিলাক দীঘৰ ৰদ মুখৰ ৰদ মুখৰ ৰদ তাত মানে ঘৰটো আছে এতিয়া তাত থকা মানুহখিনি কেনেকুৱা লাগিব বোলে দুমহ দুম লাগিব নাই আপোনালোকে এইডোখৰত চব কেতিয়াবা যদি দুলীয়াজানৰ পৰা হওক বা আপুনি ডিগবৈৰ পৰা দুলীয়াজান বা দুলীয়াজানৰ পৰা ডিগবৈ আহে তেনেহ'লে এইটো ৰাস্তা ওলাবগৈ মানে যিটো ৰাস্তা আমি গৈ আছোঁ এইটো ৰাস্তা কেন্দুগুৰি ৰাস্তা আৰু এই কেন্দুগুৰি ৰাস্তাৰ পৰা অলপ আগত এই গাড়ীখন আহিছে গাড়ীখনৰ পৰা অকণমান আগতে আছে কেন্দুগুৰি তিনিআলি চ' তাৰ পামগৈ আপোনালোকে এইপিনৰ পৰা যদি নামি দিয়া দুলীয়াজানৰ পৰা আহোঁতে যদি বৰবিল যাওঁ বুলি ভাবে ইয়াত নামি দিলে খোজকাঢ়ি গ'লে আপোনাৰ 20 মিনিট সময় লাগিব বৰবিল পাই যাব মানে আমি বৰ ভিতৰত থাকোঁ এতিয়া কফাঘাটত সোমাই থাকোঁ উপায় নাই আছে নহয় এই ৰ'দ খাম কিয় আহে বোলে টিকা বটাই ৰ'দে নাম কিয় আহে পিতৌ বোলে চালে পিতৌ পিতৌ বোল তাই এইদিনা পিতৌ আমি হাম পহঁচ গিয়া কেন্দুগুৰি তিনিআলি চ' হাম আমি জায়গা ৰাইট চাইড লেফ্ট চাইড জানে আছে ডিগবৈ মিলেগা আপোনালোককো ইয়াত দিয়া দিয়া ছিগনেল নিলানে দেখোঁ গাড়ী দেখোঁ নাইয়ে কিছুমান জায়গা গিয়া ছিগনেল অফ কৰোঁ ইয়ে যা ৰাই আম দুলীয়া যাম চ' অপজিট চাইড জানে আছে ডিগবৈ মিল জেগা ঠিক আছে চাইড এতিয়া মানে এই গৰমত ই ৰিক্সাখনৰ এইপিনে এটা ফুটা আছে এইপিনে চাইডৰ পিনে নাই এইপিনে নাই চবপিনে নাই তো মানে হাৱাটো কেনেকুৱাকৈ আহিছে চাইডৰ চব গোটেই মানুহখিনি পইচা চইচা দিওঁ বুলি ভাবে এইটো মই গুগল পে' আপোনালোকে পইচা দিব পাৰে দেই মানে পইচা পাতি কম হৈ আছে অকণমান দিয়ে যদি দিয়ক এইটো গুগল পে' আপোনালোকে এটা বস্তু দেখাম ইয়াত এটা দুটা মূৰ্তি অৰ্থাৎ ইয়াত এই
ব্রিজ আছে তো সর্বসাধারণটা বালিজান দেখবই ইয়াত দেখেছে আমার ভূপেন হাজরিকা আর একজন ডক্টর ভীমরাও আম্বেদকর ইয়াত আরম্ভ হয়েছে এইটার প্রেক্ষাগৃহ বালিজান প্রাথমিক বিদ্যালয়ের ইয়াত প্রেক্ষাগৃহ এই মানে বালিজান হয় আর ইয়াত কালি ভাওনা হয়েছিল শিশু ভাওনা হয়েছিল আর প্রায় মানে এইডোখর বালিজান আর বরজান এইডোখর মানে খুব ভাওনা প্রতিযোগিতা হয় প্রতিযোগিতা বলে নয় মানে ভাওনা প্রদর্শন হয় আর আপনার মহিলার ভাওনা আর শিশু ভাওনা আর এনেকা জেনারেলি ভাওনা এটা আমি গলো এই সিধা রাস্তা গলে দুজন পাবো এইপিনে গেলে কেন্দ্র করে পাবো কিন্তু আমি লক্ষ্য হয়ে যাব রোজ ওই ঠিকই আসা অভি আহমকো গাড়ি চালানা মানে তটলি হরায় ভিডিও বনা না গেলে তো অভি আহম সাইড হরায় লীলা চালায় চলো এটা যদি আপনি এই রাস্তা যায় তেনহলে গৈ পাবগে লক্ষীপথার এই সিধা যাব লাগিব ইয়ারপরা আপনার লক্ষীপথালে ম্যাক্সিমাম তিন কিলোমিটার মান হব তো এতিয়া আমি গৈ আছো এইবিলাক সবখানে রোদ যিমানখানে মানে সবরে রোবলে দিছে রোবলে দিছে যদিও মানে যে রোদ আছে রোদর পৰা কোনো হব পৰা নাই রোনিবিলাক ভাগ লাগিছে আই বি হৈ কৈ গৈছে গৈ আছো গরম কেনেকুৱা ঘাম কেনেকুৱা ওলাইছে মানে দেখাবলৈ বেয়া লাগিছে আমি এতিয়া পথাৰৰ পৰা য'ত মানে ৰুইছিলে তাৰ পৰা আমাৰ গাঁৱৰ পৰা পথাৰলৈ মেক্সিমাম দুই কিলোমিটাৰ আপ হ'ব আৰু এটা সময় দেখিছে যিবিলাক পুলিচে এটা সময়ত এনেকুৱা হ'ব আমাৰ খেতিয়কবিলাকে খেতি কৰিবলৈ পথাৰ নাইকিয়া হ'ব ইয়াৰ প্ৰায়বিলাক মানুহে মেইন কথাটো কি হ'ল প্ৰায় খেতিয়কসকলে আধি মাটি খেতি কৰে আর আধি মাটি খেতি করলেও কি হব এটা লাহেকে খেতি করবলে মাটি নাইকিয়া হব আধি মাটি খেতি করবলে হল তো ইয়াত দেখলে এডোখর খেতি নকরে মেইন কথা অল্প আগত আপনার কই গেছিল যে এইখন রিজার্ভখন হয় রিজার্ভখনের উপর যিখিনি হাতি আহে হাতিখিন খুব উপদ্রব করে এটা দুটা হাতি নয় কমসে কম তিন চারিশ টাকা হাতি আহে আর একেবারে একেবারে আপনার বিশ বিঘা পঁচিশ বিঘা মাটির দাম পচলি খতম করে দিয়ে আর তারপর সরকারে কিমানখানি সাহায্য দিছে কি দিছে এইখানে কথা ইমানখানি গম নহয় গম নহয় তথাপি এনে জনা মতে সরকারের ফলের একো এটা ইমান মানে হাতির ক্ষেত্রে সরকার ইমান গুরুত্ব দিয়া নাই যদি কোনোবাই যদি সরকারি বিষয়ভাবে চাই আছে তেনহলে খেতিয়কসকলক অকনমান সহায় করে বিশেষ নয় এটা লাইট আর একটা ইন্সপিয়ার এনেকে দিয়ে আপনাদের যেন সব এটা এই মানুষজনে বরফি বাই আছে এই গরমত আর একটা কথা আপনার জানাও যে আপনার গাঁও বা আপনার বিশেষ গাঁও সকলে গম পাব যদি মাছ ধরা হয় এটা জাল বা এখন লাঙি বা এখন হেরালি বা খরালি জাল এখন মারিলে মানে যেমনখানি মাছ মানে আমি ধরে খাও সেইখানি আপনার কিন্তু যেটা মাছখানি হেঁচি দিয়া হয় এটা তেনহলে পোনা মানে পোয়ালি পোয়ালি পর্যন্ত খতম হয়ে যায় তো হিসাবটো আপনাদের ভাল বলে ভাবেনে বেয়া বলে ভাবে নাজানো কিন্তু এই সময়ত যেটা মানে ভাদর মাস পায় তো মাছ ধরাটা বারো কোনো হেই নয় এই সময় মাছটো হিসাবটো কি যুক্তিপূর্ণ সেই কথাটা মানে মোর ফল চাব গেলে ইমান মানে ভাল নয় এই পাই গেলে ডেলিভারি আমি আসলো এই কথাটা আমি খরালি জন্ম ইয়াত এখন ইয়াত গোটেই এই জায়গাবিলাক গোটেইবিলাক খেতি করেছিল এতিয়া খেতি নকরে হাতির উপর এটা আমোদ মানে ধরো মাছ ধরব কোবা যাব মানে গোটেখিনি মানে আর এইখানে একটা টঙি দেখেছে এটা বিশেষকে একটা মেইন কথা আপনার কবলে গেলে মানে এটা উঠি অহা নবপ্রজন্মই যিখিনি কাম করে আছে হয়তো বিশেষ কম নালে আর ভিডিওত সাথে কোনোবাই যদি চাই আছে বেয়া নাপাব মানে কথাটা সচা কথাটা কবলে আমি বাধ্য হয়েছো যেহেতু এনেকা পথারের টঙি বা অকলশরিয়া কিনা যদি ঘর থাকে তাত বিশেষক মদর ড্রাগসর কানি এনেকা ধরনের আড্ডা বহে এই আড্ডাবিলাক যদি প্রশাসনে যদি অকমান গুরুত্ব দিয়ে নাহলে এইবিলাকর পর সকলে আঁতরা রাখব পারি এইখন হল আমার গাভর দলংখন মানে আর সরুরা আর সো ইয়াত গৈ আছো এতিয়া আমি সোমাই গলো বর্তমান লক্ষীপথাৰ রাস্তাটো
লক্ষীপথাৰ ৰাস্তাটো মানে আমি অলৰেডি লক্ষীপথাৰ ৰাস্তা আহি আছো মেন মানে ইয়াৰ পৰা দলংখন পাৰ হৈ ৰিজাৰ্ভখন আৰম্ভ হয় ৰিজাৰ্ভখন এপিনৰ ৰিজাৰ্ভ এপিনৰ ৰিজাৰ্ভ ৰিজাৰ্ভৰ মাজৰ এইটো ৰাস্তা ইয়াৰ মাছখিনি খাবলৈ অকণমান বেয়া লাগে কেলে তেল তেল নাই কেৰাচিন কেৰাচিন নাই ইয়াৰ কথাটো অৰ্থটো হ'ল কি ইয়াত মানে তেলৰ বহুত এটা গেদেৰি এটা আহে ইয়াত হোটেলৰ টাইপৰ ইয়াত তাত মাছখিনি যিখিনি লাগে সেইখিনি খাবলৈ বহুত বেয়া লাগে এইটো ৰাস্তা দেখা যায় লক্ষীপুৰ ৰাস্তা নিউকৈ বনাইছিলে দেখিছে এইটো তাত আপোনাৰ ছমাহো সম্পূৰ্ণ হোৱা নাই কি ক'ম এয়াই ধুনীয়া চ' আপোনালোকে আগৰ ভিডিঅ'টো এই ৰাস্তাটো মোৰ দেখিছে আগৰ মোৰ চেনেলত যদি নাই ৰখা এই ভিডিঅ'টো মই লক্ষীপুৰা গৈছোঁ আপোনালোকক বনাইছোঁ ভিডিঅ' দেখাইছোঁ আপোনালোকক এই ভিডিঅ'টো আপোনালোকে দেখিছে চ' আগত আছে আমাৰ ফৰেষ্ট কেম্প যিটো ইয়াৰ ফৰেষ্ট বিভাগৰ যিটো এটা শাখা মানে যিটো কেম্প থাকে কেম্পটোত ইয়াত দুজন নে তিনিজন থাকে ৰাতি কিমান ভয়ানক হিচাপে থাকে সেইটো এটা আপোনালোকে পৰিকল্পনা কৰক হেপিনৰ ৰিজাৰ্ভ হেপিনৰ ৰিজাৰ্ভ গাঁওখনলৈ আছে 1 কিলোমিটাৰ দূৰ ইয়াৰ মাজতে ফৰেষ্ট কেম্পটো ইয়াত কোনো লাইটৰ ব্যৱস্থা নাই তো ইয়াতে তেওঁলোকে থাকে কিমানখিনি মানে ভয়াৱহ অৱস্থাত আছে আপোনালোকে নিজে কল্পনা কৰক তেনেহ'লে বন্ধু বান্ধৱীসকল ইয়াতে ভিডিঅ'টো শেষ কৰোঁ আৰু আগবঢ়াই নিনো আপোনালোকেও ইৰিটেট হৈ গৈছে চাগে ভিডিঅ'টো চাই তেনেহ'লে পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ৰ'ব ভিডিঅ'টো শেষ কৰাৰ আগতে দেখাওক এইটো লক্ষীপুৰলৈ গৈছে আৰু এইটো বৰবিললৈ গৈছে আপোনালোকে মন কৰিব চৰকাৰৰ বিষয়বীয়াসকলে এইটো ৰাস্তা বনাবলৈ এইডোখৰ অকণমান ৰাস্তা বনাবলৈ পইচা চৰকাৰ ঘৰত পইচা হেৰি হ'ব সেই হেতুকে মানে এটা প্ৰকাণ্ড ৰাস্তা ই ৰিক্সা গৈছে কেঁকো কাক কাক কৰি আৰু পৰিৱেশটো কিমান এটা মনোৰম পৰিৱেশ ইয়াত আজি ফৰেষ্টকেইটা ক'লে হ'ব ফৰেষ্টকেইটা নাই দেখোন আজি আৰু আপোনালোকে এই তাঁৰখিনি যিখিনি দেখিছে এটা তাঁৰ ইয়াৰ হয়তো ভিডিঅ'ত আপোনাৰ দেখিছে এই তাঁৰখিনি হয়তো আপোনালোকে ভিডিঅ'ত দেখিব পাৰে দেখিছে চাগে এই তাঁৰখিনি ইয়াৰ বিষয়ে এটা মই ভিডিঅ' বনাইছোঁ কি কাৰণে দিছে তাঁৰখিনি সেই ভিডিঅ'টো আপোনালোকে চাব ইয়াৰ নেক্সট ভিডিঅ'টো আহি আছে তেনেহ'লে মানুহ মানুহে অকল পুনৰ এটা সাংঘাতিক ধৰণৰ ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ইমানটা আমাৰ কৰিছোঁ বাই বাই।